মৰিগাঁও জিলাৰ সদৰ বিহুতলিত ৰাষ্ট্ৰীয় আইন সেৱা দিবস উপলক্ষে মৰিগাঁও জিলা আইন সেৱা প্ৰাধিকৰণৰ উদ্যোগত আৰু জিলা প্ৰশাসনৰ সহযোগত 19টা চৰকাৰী বিভাগক আমন্ত্ৰণ কৰি সাধাৰণ ৰাইজৰ মাজত বিভাগসমূহৰ পৰা লাভ কৰিবলগীয়া চৰকাৰী সুবিধাসমূহৰ বিষয়ে অৱগত কৰাৰ উদ্দেশ্যে আইন সেৱা শিবিৰ অনুষ্ঠিত কৰে। পুৱা 9:30 মৰিগাঁও জিলাৰ উপায়ুক্ত প্ৰকাশ ৰঞ্জন ঘৰফলীয়া, জিলা আৰু সত্ৰ ন্যায়াধীশ এছ কে পুদ্দাৰ, আৰক্ষী অধীক্ষক অৰ্পণা নটৰাজন, অতিৰিক্ত উপায়ুক্ত ৰিংচাং মুছাহৰি, জিলা আইন সেৱা প্ৰাধিকৰণৰ সচিব সৈয়দা ফৰিদা আফজল জিন্নাথ, মুখ্য ন্যায়িক দণ্ডাধীশ হেমন্ত কুমাৰ দাস, অতিৰিক্ত মুখ্য ন্যায়িক দণ্ডাধীশ চিন্ময় বৰুৱা, প্ৰথম শ্ৰেণীৰ ন্যায়িক দণ্ডাধীশ দীপজ্যোতি বেজৰ উপস্থিতিত জিলা আইন সেৱা প্ৰাধিকৰণৰ অধ্যক্ষ তথা জিলা আৰু সত্ৰ ন্যায়াধীশে শিবিৰটোৰ ফিটা কাটি শুভ আৰম্ভ কৰে। শিবিৰৰ প্ৰতিটো বিভাগীয় ষ্টল পৰ্যবেক্ষণ কৰাৰ লগতে জনসাধাৰণক উদ্দেশ্যি বক্তব্য আগবঢ়ায়। গম নাপায়, প্ৰচাৰৰ অভাৱ, সেইখিনি প্ৰচাৰ কৰাৰ কাৰণে ৰাষ্ট্ৰীয় বিধি আয়োগে যিখিনি আমাক আহ্বান জনাইছিলে, আৰু কিন্তু ডেৰ সপ্তাহ যোৱা আমি 2 অক্টোবৰত মৰিগাঁৱত পবিত্ৰ হাতত যি কাৰ্যক্ৰম উদ্বোধন কৰিছিলোঁ, তাৰে এক অংশ হিচাপে আজি আইন সেৱা দিৱস 9 নৱেম্বৰ আইন সেৱা দিৱস, আইন সেৱা দিৱস উদযাপনৰ কাৰ্যক্ৰম হিচাপে আজি আমি জিলা প্ৰশাসনৰ লগ লাগে সমূহ যিখিনি ডিপাৰ্টমেণ্ট আছে আমাৰ ডিষ্ট্ৰিক্টৰ বেনিফিচিয়েল স্কিম দিব তেওঁলোককে আমি একলগ কৰিছোঁ। ৰাইজৰ সুবিধাতে ৰাইজে ইয়াত আহক, ৰাইজে চাওক ৰাইজে কি কি সুবিধা ল'ব পাৰে চৰকাৰে, চৰকাৰে কিমানখিনি আঁচনি ৰাইজৰ কাৰণে দিছে সেইখিনি আঁচনি তেওঁলোকে জানক, জানি কোনো দালাল লগত নকৰাকৈ ঠিক প্ৰকৃত ডিপাৰ্টমেণ্টক তেওঁলোকে কেনেকৈ যোগাযোগ কৰিব পাৰে সেইখিনি ৰাইজক আমি জনাব লাগে। আজি এই আয়োজনখিনি আৰম্ভ কৰিছোঁ আৰু আশা কৰিছোঁ ৰাইজে ইয়াৰ যথেষ্ট উপকৃত হ'ব। মৰিগাঁৱৰ পৰা ভৰত কুমাৰ নাথৰ ৰিপৰ্ট, খবৰ লাইভ।